Hi everyone, আজি আমি ডিসকাস কৰিম ফান্ডামেন্টাল ৰাইটছৰ ওপৰত ল্যান্ডমাৰ্ক এণ্ড ইম্পৰ্টেণ্ট কেसेस। এইটো বস্তু সেশন মই দুটা ভাগত ভাগ কৰিম। আজিৰ সেশনটোত থাকিব আৰ্টিকল 12 পৰা আৰ্টিকল 20 লৈকে আৰু নেক্সট সেশনটোত আৰ্টিকল 21 পৰা 35 লৈকে আমি কেसेसখিনি ডিসকাস কৰিম। সো আমি প্ৰথমতে পাম আৰ্টিকল 12। আৰ্টিকল 12 এটা সিম্পল কোৱেশ্চন সুধিছে। হেতু হৈছে যে ফান্ডামেন্টাল ৰাইটছৰ ক্ষেত্ৰত ষ্টেট বুলি কাক আমি ক'ব পাৰোঁ। সো আৰ্টিকল 12 আমি এটা গেট কিপাৰ হিচাপে ল'ব লাগিব। ধৰি লওক ফান্ডামেন্টাল ৰাইটছৰ এটা ডাঙৰ গেট আছে আৰু সেই গেটখনৰ সন্মুখত আৰ্টিকল 12 নামৰ এজন গেট কিপাৰ বহি আছে। তেওঁ ক'লে যে ভিতৰলৈ অহা সকলোকেতো আমি ষ্টেট বুলি ক'ব নোৱাৰি, মই চেক কৰি ল'ম যে কোনখিনি ষ্টেট হয় আৰু কোনখিনি নহয়। সেইটোৰ কাৰণে আমি মনত ৰাখিবৰ কাৰণে এটা ফৰ্মুলা আমি ইউজ কৰিছোঁ। সেইটো হৈছে GGLO। জি মানে হৈছে গভৰ্ণমেণ্ট এণ্ড পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া, যিটো আমাৰ ষ্টেটত পৰে। নেক্সট হৈছে জিটো মানে হৈছে ষ্টেট গভৰ্ণমেণ্ট এণ্ড লেজিছলেচাৰ। এণ্ড নেক্সট এল হৈছে লোকেল অথৰিটিজ আৰু অ' হৈছে আদাৰ অথৰিটিজ। এইখিনি বস্তুৱে হৈছে ষ্টেট, যিটোক আমি ষ্টেট বুলি কওঁ আণ্ডাৰ আৰ্টিকল 12। নাও ইয়াত যে মই এটা কথা ক'লোঁ আদাৰ অথৰিটিজ অ' পৰা, চ' আদাৰ অথৰিটিজক লৈ পেলাই সমস্যা এটা হ'ল যে আদাৰ অথৰিটিজ মানে ঠিক কোনবোৰৰ কথা কৈছে। এইখিনিৰ পৰাই আমাৰ কেছ লৰ জাৰ্নিটো আৰম্ভ হ'ব, কাৰণ আদাৰ অথৰিটিজৰ পৰাই বস্তুটো ষ্টাৰ্ট হৈছে। চ' ফাৰ্ষ্ট কেছ আমি কি পাম? ইউনিভাৰ্চিটি অফ মাদ্ৰাছ ভাৰ্চেছ শান্তা বাই। শান্তা বাই মনত ৰাখিব। শান্তা বাই আপোনালোকে ইজিলি মনত ৰাখিব পৰাকৈ এনেকৈ ক'ম যে শান্তা বাইত আদাৰ অথৰিটিজক বহুত নেৰ' কৰি চোৱা হৈছিলে। এতিয়া এই কেছটোত কি হৈছিল যে আদাৰ অথৰিটিজ শব্দটোক আমি যিকোনো অথৰিটি বুলি ব্ৰড মিনিং দিম নেকি? কোৰ্টে তেতিয়া এটা প্ৰিন্সিপালৰ সহায় লয়। সেই প্ৰিন্সিপালটোৰ নাম হৈছে এজাছ ডেম জেনেৰিছ। এইটো এটা লেটিন টাৰ্ম হয়। চ' এজাছ ডেম জেনেৰিছ মানে অফ দ্য ছেইম কাইণ্ড অৰ ক্লাছ। অসমীয়াত একে ধৰণৰ বা একে শ্ৰেণীৰ বুলি ক'ব পাৰি, একে ধৰণৰ অফ দ্য ছেইম কাইণ্ড। চ' সহজ ভাষাত আমি কি ক'ম যে আদাৰ অথৰিটিজ মানে আগতে উল্লেখ কৰা অথৰিটিজৰ সৈতে একেই নেচাৰৰ যিবিলাক অথৰিটিজ সেইবিলাককে আমি আদাৰ অথৰিটিজ বুলি ভাবিব লাগিব বুলি এই কেছটোত কৈছিলে। কিন্তু এইটো এটা বহুত নেৰ' এপ্ৰ'চ হয়নে নহয়? চ' সেইকাৰণে এই এপ্ৰ'চটো বেছি দিন নাথাকিলে। নেক্সট আমি কেছ পাম ৰাজস্থান ইলেক্ট্ৰিচিটি বৰ্ড ভাৰ্চেছ মোহনলাল 1967। ইয়াত এতিয়া কুৱেশ্যনটো হ'ল যে ইলেক্ট্ৰিচিটি বৰ্ডৰ দৰে ষ্টেটিউটৰী বডিক ষ্টেট বুলি ক'ব পাৰি জানো? চ' কোৰ্টে ইয়াত কি ক'লে? য়েছ, পাৰি। ষ্টেট কেৱল গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছকে মানে সীমাবদ্ধ কৰি ৰখা নহয় ষ্টেটৰ মিনিঙত। ষ্টেটিউটৰী বডিজো আৰ্টিকল 12ৰ আণ্ডাৰত ষ্টেট হ'ব পাৰে। চ' শান্তাবায়ে গেটখন সৰু কৰি ৰাখিছিল। এতিয়া এই কেছটোত কি দেখিলোঁ? ৰাজস্থান ইলেক্ট্ৰিচিটি বৰ্ড কেছত দেখিলোঁ যে এই গেটখন ডাঙৰ হৈ গ'ল, হয়নে নহয়? নেক্সট কেছ আমি পাম সুখদেৱ সিং ভাৰ্চেছ ভগতৰাম 1975। ইয়াত আমি মনত ৰাখিম এই তিনিটা বস্তু ONGC, LIC, IFC এইকেইটা ষ্টেট হিচাপে গণ্য কৰা হয় আণ্ডাৰ আদাৰ অথৰিটিজ। নেক্সট আমি পাম প্ৰদীপ কুমাৰ বিশ্বাস ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2002। এতিয়া ষ্টৰিত আহিল এটা নতুন বস্তু, সেইটো হৈছে CSIR। নাও হোৱাট ইজ দ্য মিনিং অফ CSIR? CSIR মানে হৈছে কাউন্সিল অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ। ইয়াত এতিয়া কুৱেশ্যনটো কি হ'ল যে ছুপ্ৰিম কোৰ্টে CSIRক আৰ্টিকল 12ৰ ষ্টেট হিচাপে ট্ৰিট কৰিলে জানো? চ' অৰ্থাৎ CSIRৰ ওপৰত গভৰ্ণমেণ্টৰ কণ্ট্ৰল নেচাৰ আৰু এক্সটেণ্ট বিবেচনা কৰি কোৰ্টে দেখিলে যে এই আৰ্টিকল 12ৰ আদাৰ অথৰিটিজৰ ভিতৰতে এই বস্তুটো পৰে, CSIR বস্তুটো। সেইকাৰণে ইয়াত য়েছ বুলিয়ে হ'ল যে ইয়াত হিচাপে ট্ৰিট কৰিলে, আৰ্টিকল 12ৰ আণ্ডাৰত ট্ৰিট কৰিলে। নেক্সট আমি কেছ ল' পাম জি টেলিফিল্মছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2005। এইটো কিন্তু ইম্পৰ্টেণ্ট হয় দেই। এইটো আটাইতকৈ ইণ্টাৰেষ্টিং কেৰেক্টাৰ ইয়াত কি আছে? BCCI। চ' সকলোৱে জানে BCCI কি হয়? BCCI হৈছে ভাৰতীয় ক্ৰিকেটৰ গভৰ্ণিং বডি। চ' ক্ৰিকেটত ইয়াত এনৰ্মাছ ইনফ্লুৱেঞ্চ আছে। সেয়ে আৰ্গুমেণ্ট হ'ল যে BCCIৰ পাব্লিক ইম্পৰ্টেঞ্চ ইমান বেছি, গতিকে BCCIক ষ্টেট বুলি ধৰা উচিত হয়নে নহয়? তেতিয়া ছুপ্ৰিম কোৰ্টে ক'লে নহয়। চ' আমি ইয়াৰ আগত যিখিনি পাইছোঁ হয়কৈ পাইছোঁ ন, কিন্তু ইয়াত BCCIক কি ক'লে যে নহয়। মেজৰিটিয়ে BCCIক একচুৱেলি আৰ্টিকল 12ৰ আণ্ডাৰত ষ্টেট বুলি ধৰা
নাছিলে কাৰণ পাব্লিক ফাংচন পাৰফৰ্ম কৰা মানে অটোমেটিক্যালি আৰ্টিকেল 12 ষ্টেট নহয় জানো গতিকে গভৰ্ণমেণ্টৰ ডিপ এণ্ড পাৰভাৰ্জিভ কণ্ট্ৰলৰ কনষ্টিটিউশ্যনেল টেষ্টিফাই কৰা হ'ল যাৰ কাৰণে এইটো ধৰা হ'ল যে BCCI ইজ নট ডু নট ফল আণ্ডাৰ আৰ্টিকেল 12 এজ এ ষ্টেট নেক্সট আমি আৰ্টিকেল পাম হুইচ ইজ আৰ্টিকেল 13 ইয়াত কয় যে যিকোনো যদি কোনো ধৰক ল ফাণ্ডামেণ্টেল ৰাইটছৰ সৈতে ইনকনচিষ্টেণ্ট হয় তেন্তে সেই লটো কি হয় দ্য এক্সটেণ্ট অফ ইনকনচিষ্টেঞ্চিৰ কাৰণে ভইড হ'ব চ' আৰ্টিকেল 13ৰ মূল কুৱেশ্যন হ'ল যে ফাণ্ডামেণ্টেল ৰাইটছৰ বিৰুদ্ধে কোনো ল থাকিলে কি হ'ব আৰু পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইটছ এমেণ্ড কৰিব পাৰিব নে নোৱাৰে এই কুৱেশ্যনৰ আনচাৰ সুপ্ৰিম কোৰ্টে বহু বছৰৰ কেছ লৰ জৰিয়তেহে ডেভেলপ কৰিছে মনত ৰাখিব এইটো আৰ্টিকেলৰ কাৰণে ঘপককৈ কিবা এটা কেছ অহা নহয় বহুত বছৰ লাগিছে এইটোক লৈ যুঁজিয়ে থাকিলে এইটো কাৰণে আমি এইখিনি কেছ চাম চাওক ওপৰত মই মেনশ্যন কৰিছোঁ য়েল্ল' কালাৰ চ' এই কেছখিনিত আমি ভালদৰে পঢ়িম ন ফাৰ্ষ্ট কেছ ইজ শংকৰী প্ৰসাদ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1951 কনষ্টিটিউশ্যন অহাৰ পিছত পাৰ্লিয়ামেণ্টে ফাৰ্ষ্ট কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট কৰিলে কুৱেশ্যন তেতিয়া উঠিল যে পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইটছ এমেণ্ড কৰিব পাৰিবনে তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে হয় পাৰ্লিয়ামেণ্ট কেন এমেণ্ড দ্য ফাণ্ডামেণ্টেল ৰাইট কোৰ্টে তেতিয়া ক'লে যে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট ইজ নট ল উইদিন দ্য মিনিং অফ আৰ্টিকেল 13 ক্লজ 2 কৈছে যে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টটো ল নহয় সেইটো লৰ মিনিঙত নপৰে অৰ্থাৎ আৰ্টিকেল 13 ক্লজ 2 ৰেষ্ট্ৰিকশ্যন সাধাৰণ লৰ ক্ষেত্ৰত এপ্লাই হয় কিন্তু কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ ক্ষেত্ৰত এপ্লাই নহয় বুলি ক'লে নেক্সট আমি পাই যাম সজ্জন সিং ভাৰ্চেছ ষ্টেট অফ ৰাজস্থান 1965 এতিয়া প্ৰথম যেটো আমি পালোঁ শংকৰী প্ৰসাদ সেই কেছটো মানে সেই কেছটোকে ফ'ল' কৰিছে সজ্জন সিঙে চ' সজ্জন সিং কেছটোত কি হৈছে সুপ্ৰিম কোৰ্টে শংকৰী প্ৰসাদক ফ'ল' কৰিলে কুৱেশ্যন আকৌ একেই উঠিলে যে পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইট এমেণ্ড কৰিব পাৰিবনে নোৱাৰে চ' এনচাৰো ছেইম ওলাল অৰ্থাৎ দুয়োটা কেছতে পাৰ্লিয়ামেণ্টৰ এমেণ্ডিং পাৱাৰ আপহোল্ড কৰা হৈছিলে নেক্সট কেছত আমি IC গোলাকনাথ ভাৰ্চেছ ষ্টেট অফ পাঞ্জাৱ পাম চ' এই কেছটোত কি হ'ল এতিয়াহে সুপ্ৰিম কোৰ্টৰ এপ্ৰ'চটো অকণমান সলনি হ'ল এই কেছটোত এটা কুৱেশ্যন উঠিলে মেজৰ কুৱেশ্যন এণ্ড দ্য কুৱেশ্যন ৱাজ Can Parliament take away or abridge fundamental rights by constitutional amendment? তেতিয়া majority answer কি ওলালে no নোৱাৰে কোৰ্টে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টক আৰ্টিকেল 13ৰ লৰ এম্বিটত ভিতৰত আনিলে আৰু ক'লে যে পাৰ্লিয়ামেণ্ট কেন নট এমেণ্ড ফাণ্ডামেণ্টেল ৰাইট ইন এ মেনাৰ দেট টেক্স এৱে অৰ এব্ৰিজেছ ডেম কিন্তু এই বস্তুটো ইভেন আমি নেক্সট যেটো কেছ পাম কেশৱানন্দ ভাৰতী তাত কিন্তু ইয়াত পজিশ্যনটো আকৌ চেঞ্জ হৈ যায় চ' নেক্সট কেছটো কি হয় কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰেলা হুইচ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট কেছ অফ এণ্টায়াৰ ল গোটেই ল পেপাৰ আপুনি যি লওক চবতকৈ ইম্পৰ্টেণ্ট কেছ কেশৱানন্দ ভাৰতী 1973 ইয়াত কি হ'ল এটা বিগেষ্ট টাৰ্ণিং পইণ্ট হ'ল এতিয়া কুৱেশ্যনটো হ'ল যে ইফ পাৰ্লিয়ামেণ্ট কেনট এমেণ্ড ফাণ্ডামেণ্টেল ৰাইট Does that mean Parliament cannot amend the Constitution at all? যদি পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইট এমেণ্ড কৰিব নোৱাৰে তেতিয়াহ'লে কনষ্টিটিউশ্যনখনতো এমেণ্ড কৰিব নোৱাৰিব সেই বস্তুটো ইয়াত আহিলে না সুপ্ৰিম কোৰ্টে এটা মিডল ৰাস্তা ল'লে তাৰ মাজৰ এটা ৰাস্তা এটা ল'লে আৰু সুপ্ৰিম কোৰ্টে ক'লে যে পাৰ্লিয়ামেণ্টে এমেণ্ড কৰিব পাৰিব কনষ্টিটিউশ্যন ইনক্লুডিং ফাণ্ডামেণ্টেল ৰাইট দুইটাই পাৰিব ফাণ্ডামেণ্টেল ৰাইটো এমেণ্ড কৰিব পাৰিব কনষ্টিটিউশ্যন এমেণ্ড কৰিব পাৰিব বাট কিন্তু পাৰ্লিয়ামেণ্টে কেতিয়াও বেছিক ষ্ট্ৰাকচাৰখিনি ডেষ্ট্ৰয় কৰিব নোৱাৰিব সেই এমেণ্ড কৰাৰ সময়ত বেছিক ষ্ট্ৰাকচাৰ যাতে ডেষ্ট্ৰয় নহয় তেনেকৈহে এমেণ্ড কৰিব পাৰিব এইটোৱে হ'ল বেছিক ষ্ট্ৰাকচাৰ ডক্ট্ৰিন যিটো আপোনালোকৰ মেইনছত কুৱেশ্যন বা মেইনছত শ্বৰ্ট নোটছ লিখিবলৈ আহে এতিয়া এক্সাম্পল হিচাপে আমি কেনেকৈ ল'ম যে কনষ্টিটিউশ্যনখন ধৰক এখন ঘৰ ঠিক আছে পাৰ্লিয়ামেণ্টে সেই ঘৰখনৰ ৰুমটো চেঞ্জ কৰিব পাৰিব ৱাল মডিফাই কৰিব পাৰিব কিন্তু যিটো ডিজাইন চেঞ্জ সেইটোও কৰিব পাৰিব কিন্তু যিটো ঘৰটোৰ ফাউণ্ডেশ্যন সেই ফাউণ্ডেশ্যন কিন্তু ডেষ্ট্ৰয় কৰিব নোৱাৰে সেইটোৱে হৈছে বেছিক ষ্ট্ৰাকচাৰ বুজিলে এতিয়া সেই ফাউণ্ডেশ্যনটোৱে হৈছে বেছিক ষ্ট্ৰাকচাৰ নাও নেক্সট কেছ আমি পাম মিনাৰ্ভা মিলছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1980 এতিয়া পাৰ্লিয়ামেণ্টে নিজৰ এমেণ্ডিং পাৱাৰটো বহুত ৱাইড কৰিবলৈ চেষ্টা কৰিলে কাৰণ তাত এটা কুৱেশ্যন আহি গ'ল যে কেন পাৰ্লিয়ামেণ্ট মেক ইটছ এমেণ্ডিং পাৱাৰ আনলিমিটেড
ইয়াত কুৱেশ্যনটো কি যে পাৰ্লিমেণ্টে নিজৰ এমেণ্ডিং পাৱাৰ আনলিমিটেড কৰিব পাৰে নেকি তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে নোৱাৰে পাৰ্লিমেণ্টৰ লিমিটেড এমেণ্ডিং পাৱাৰ আছে এণ্ড হুইচ ইজ এ পাৰ্ট অফ এ বেচিক ষ্ট্ৰাকচাৰ আমি যদি বেচিক ষ্ট্ৰাকচাৰখিনি ভালকৈ পঢ়োঁ তেতিয়াহ'লে আমি তাতো পাম যে লিমিটেড এমেণ্ডিং পাৱাৰ যিটো পাৰ্লিমেণ্টৰ হয় সেইটো ইভেন নিজেই এটা বেচিক ষ্ট্ৰাকচাৰ চ' অৰ্থাৎ পাৰ্লিমেণ্টে কনষ্টিটিউশ্যন এমেণ্ড কৰিব পাৰে কিন্তু নিজৰ এমেণ্ডিং পাৱাৰটো আনলিমিটেড কৰি ল'ব নোৱাৰে কোৰ্টে জুডিচিয়েল ৰিভিউৰ ইম্পৰ্টেঞ্চো ইয়াত কিন্তু ৰিএফাৰ্ম কৰিছে দেই সেইকাৰণে কৈছোঁ যে এইটো হেৰিও ইম্পৰ্টেণ্ট হয় কেছ নেক্সট আমি আৰ্টিকল 14 পাম আৰ্টিকল 14ত প্ৰথম কেছটো হৈছে ৰামকৃষ্ণ ডালমিয়া ভাৰ্চেছ জাষ্টিছ S.R. টেণ্ডুলকাৰ 1958 ইয়াত এটা প্ৰিন্সিপল আছিলে আৰু সেই প্ৰিন্সিপলটো হৈছে যে আৰ্টিকল 14নে ক্লাছ লেজিছলেশ্যন প্ৰহিবিট কৰে কিন্তু ৰিজনেবল ক্লাছিফিকেশ্যন এলাউ কৰে চ' ক্লাছিফিকেশ্যন ভেলিড হ'বলৈ আমাক দুটা টেষ্ট লাগে এটা হৈছে ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া এটা হৈছে ৰেচনেল নেক্সাছ নাও ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া মানে যিসকলক ক্লাছিফাই কৰা হৈছে তেওঁলোকক বেলেগ কৰাৰ ক্লিয়াৰ বেচিছ থাকিব লাগিব তেওঁলোকক কিয়নো পৃথক কৰিছে সেই ক্লাছিফিকেশ্যনৰ ক্লিয়াৰ এটা বেচিছ থাকিব লাগিব আৰু ৰেচনেল নেক্সাছ মানে হৈছে সেই ক্লাছিফিকেশ্যনৰ লৰ অবজেক্টিভৰ সৈতে লজিকেল কানেকশ্যন থাকিব লাগিব তাকে আমি ৰেচনেল নেক্সাছ বুলি কওঁ নেক্সট কেছটো হৈছে EP ৰয়াপ্পা ভাৰ্চেছ ষ্টেট অফ তামিলনাডু 1974 এই কেছৰ আৰ্টিকল 14ৰ স্কোপ বহুত এক্সপাণ্ড কৰিলে কোৰ্টে ক'লে যে ইকুৱেলিটি ইজ এ ডাইনামিক কনচেপ্ট চ' আৰু আৰ্বিট্ৰেৰিনেছ তাৰপিছতে ইকুৱেলিটি একেলগে চলিব নোৱাৰে দুইটা বস্তু অৰ্থাৎ ষ্টেটৰ একশ্যন যদি আৰ্বিট্ৰেৰী হয় তেতিয়াহ'লে আৰ্টিকল 14 ভাইলেট হ'ব পাৰে সেইটোৰ কথা ইয়াত কয় নেক্সট কেছ আমি পাম মেনকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1978 কোৰ্টে আৰ্টিকল 14, 19, 21ৰ মাজত এটা ক্ল'জ ৰিলেশ্যনশ্বিপ আনিলে আৰু এই যে মই এতিয়া ক'লোঁ 14, 19, 21 এইকেইটাক আমি একেলগে কি বুলি কওঁ গল্ডেন ট্ৰায়েংগল আগলৈ হয়তো মেইনছত কেতিয়াবা কুৱেশ্যন আহিব যে গল্ডেন ট্ৰায়েংগল কি হয় বা শ্বৰ্ট নোট লিখিবলৈ আহিব পাৰে চ' গল্ডেন ট্ৰায়েংগলে হৈছে আৰ্টিকল 14, 19 আৰু 21 মেনকা গান্ধী কেছটোত কি হ'ল কোৰ্টে এই গল্ডেন ট্ৰায়েংগলৰ মাজত এটা ক্ল'জ ৰিলেশ্যনশ্বিপ আনিলে এষ্টাব্লিছ কৰিলে আৰু ষ্টেট ক'লে যে ষ্টেট একশ্যন মাষ্ট বি ফেয়াৰ জাষ্ট ৰিজনেবল নন আৰ্বিট্ৰেৰী গতিকে সেইকাৰণে মই ইয়াত লিখিছোঁ চাওক ফেয়াৰনেছ প্লাছ গল্ডেন ট্ৰায়েংগল তাৰমানে জাষ্ট ফেয়াৰ হ'বই লাগিব আৰু লগতে সেইটো গল্ডেন ট্ৰায়েংগলৰ লগত থাকিব লাগিব নেক্সট আমি কেছ পাম নালছা ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2014 সুপ্ৰিম কোৰ্টে ট্ৰান্সজেণ্ডাৰ মানুহখিনিৰ কনষ্টিটিউশ্যনেল ৰাইট ৰিকগনাইজ কৰিলে এইটো কেছতে কোৰ্টে ক'লে যে আৰ্টিকল 14ৰ ইকুৱেল প্ৰটেকশ্যন অফ ল তাত এনি পাৰ্চনৰ বাবে আৰু জেণ্ডাৰ আইডেণ্টিটিৰ ভিত্তিত ডিছক্ৰিমিনেশ্যন কনষ্টিটিউশ্যনেল ইকুৱেলিটিৰ সৈতে ইনকনচিষ্টেণ্ট নেক্সট কেছ হৈছে শায়ৰা বানু ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2017 এইটোতো সকলোৱে জানে ৰিচেণ্ট কেছে হয় ইয়াৰ ইছ্যু আছিলে কি যে ইনষ্টেণ্ট ট্ৰিপল তালাকৰ কথা আছিলে যিটো আমি তালাকি বিদ্যাত বুলি কৈছিলোঁ হয়নে নহয় চ' মেজৰিটিয়ে ইনষ্টেণ্ট ট্ৰিপল তালাকৰ প্ৰেক্টিছ ইনভেলিড বুলি হেল্ড কৰিলে আৰু আৰ্টিকল 14ৰ কণ্টেক্সটত এই কেছটো আৰ্বিট্ৰেৰিনেছ মেনিফেষ্ট আৰ্বিট্ৰেৰিনেছৰ বাবে ইম্পৰ্টেণ্ট হয় নেক্সট কেছ হৈছে সুপ্ৰিয় ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2023 ইয়াত ইছ্যুটো কি আছিলে যে ছেইম ছেক্স মেৰিজৰ লিগেল ৰিকগনিশ্যনৰ কথা আহিছিলে চ' সুপ্ৰিম কোৰ্টে ছেইম ছেক্স কাপলৰ বাবে ফাণ্ডামেণ্টেল ৰাইট টু মেৰি ৰিকগনাইজ নকৰিলে দেই ইয়াত নকৰিলে আকৌ ৰাইট টু মেৰি উইথ ছেইম ছেক্স সেই বস্তুটো ফাণ্ডামেণ্টেল ৰাইট হিচাপে বিচাৰিছিল কিন্তু এইটো ৰিকগনাইজ সুপ্ৰিম কোৰ্টে নকৰিলে কিন্তু কোৰ্টে এটা ৰিএফাৰ্ম কৰিলে যে LGBTQ বা প্লাছ পাৰ্চনছে কনষ্টিটিউশ্যনৰ অধীনত ইকুৱেলিটি ডিগনিটি নন ডিছক্ৰিমিনেশ্যন এনজয় কৰিব পাৰিব কিন্তু ৰাইট টু মেৰি ছেইম ছেক্সটো ফাণ্ডামেণ্টেল ৰাইট হ'ব নোৱাৰিব নেক্সট আমি পাম আৰ্টিকল 15 চ' আৰ্টিকল 15ত ষ্টেট অফ মাদ্ৰাছ ভাৰ্চেছ চম্পাকাম দৈৰাজান 1951 ইয়াত ইছ্যুটো কি আছিলে যে এডুকেশ্যনেল ইনষ্টিটিউশ্যনত কাষ্ট বা কমিউনিটি ভিত্তিত ৰিজাৰ্ভেশ্যনৰ কথা আহিছিলে আৰু সুপ্ৰিম কোৰ্টে ইয়াত ক'লে যে সেই ৰিজাৰ্ভেশ্যন ইনভেলিড কাৰণ
সেই সময়ত আৰ্টিকল 15ত এনে ৰিজাৰ্ভেশ্যনৰ কনষ্টিটিউচনেল বেচিছ নাছিল আৰু এই জাজমেণ্টৰ পিছতে ফাৰ্ষ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1951 আহিল আৰু আৰ্টিকল 15 ক্লজ 4 ইনচাৰ্ট কৰা হ'ল নেক্সট কেছ হৈছে অশোক কুমাৰ ঠাকুৰ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2008 ইয়াত ইছ্যুটো হৈছিল যে এডুকেশ্যনেল ইনষ্টিটিউশ্যনত OBC reservation under Article 15 Clause 5. Supreme Court Article 15 Clause 5 or constitutional validity uphold korile. OBC reservation at khetrot creamy layer principle or report importance so reaffirm korile. So ami yat duta bostu palu. Eta hoise 15 Clause 5. Eta hoise OBC khetrot next hoise creamy layer. Creamy layer principle yat introduce hoise de importance disile. Next আমি পালো জোসেফ শাইন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2018 সো ইয়াত ইস্যুটো কি আছিলে এটো এতিয়াৰ একচুয়ালি বিএনএছত যদি আমি চাওঁ বিএনএছত এই কেছটো আমি নাপাম কিন্তু আইপিসিৰ ফালৰ পৰা এই কেছটো আমি পাম এই কেছ ইয়াত কি হৈছিলে যে আইপিসি সেকশন 497 এডাল্টাৰী ল হয়নে সুপ্ৰিম কোৰ্টে তেতিয়া সেকশন 497 ষ্ট্ৰাক ডাউন কৰিলে আৰু কোৰ্টে দেখুৱালে যে ল to gender stereotype আৰু patriarchal assumptionৰ ওপৰত ভিত্তি কৰিছিল ই আৰ্টিকল 14 আৰু 15ৰ নন ডিসক্ৰিমিনেশন প্ৰিন্সিপলৰ হৈতে ইনকনসিস্টেন্ট আছিল সো এডাল্টাৰী ল প্লাস জেন্ডাৰ ষ্টেৰিঅটাইপ প্লাস ইকুৱেলিটি এই বস্তুটো বিএনএছত আপোনালোকে বেলেগকে পাব আৰু আইপিসি সেকশন 497 কিন্তু কেছটো যেহেতু আইপিসিক লৈ হৈছিল সেই কাৰণে আমি ইয়াত আইপিসি লৈহে পঢ়িব লাগিব নেক্সট আছিলে জনহিত অভিযান ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2022 ইয়াত ইস্যুটো কি আছিলে যে 103 নম্বৰ যিখন কনষ্টিটিউশনেল এমেণ্ডমেণ্ট হয় আৰু ইকোনমিক্যালি উইকাৰ সেকশন ৰিজাৰ্ভেশ্যনৰ কথা আহিছিলে ইয়াত সুপ্ৰিম কোৰ্টে ক'লে যে 10% ইকোনমিক্যালি উইকাৰ সেকশন ৰিজাৰ্ভেশ্যনৰ কনষ্টিটিউশনেল ভ্যালিডিটি আপহোল্ড কৰিলে আৰু আৰ্টিকল 15 ক্লজ 6 16 ক্লজ 6 ৰ মাধ্যমে ইকোনমিক ডিসএডভান্টেজৰ ভিত্তিত এফাৰ্মেটিভ একচনৰ কনষ্টিটিউশনেল ভ্যালিডিটি ৰিকগনাইজ কৰা হ'ল জনিহাত অভিযান মন ৰাখিব কেছটো নেক্সট আমি 2025 ৰ এটা কেছ পাম এই কেছটো একচুৱেল নামটো আছিলে ইন ৰে ৰিক্ৰুটমেণ্ট অফ ভিজুৱেলি ইম্পেয়াৰ্ড ইন জুডিচিয়েল সাৰ্ভিস ভাৰ্চেছ ৰেজিষ্ট্ৰাৰ জেনেৰেল হাই কোৰ্ট অফ মধ্য প্ৰদেশ মই জাষ্ট ইয়াত জুডিচিয়েল সাৰ্ভিস কেছ বুলি লিখি থৈছো বাৰু সো ইয়াত ইস্যুটো কি আছিলে যে ভিজুৱেলি ইম্পেয়াৰ্ড ক্যান্ডিডেটছক জুডিচিয়েল সাৰ্ভিস ৰিকুৱাৰমেণ্টৰ পৰা ডিসেবিলিটিৰ ভিত্তিত এক্সক্লুড কৰিব পাৰি নেকি যিখিনি ভিজুৱেল যিখিনি দেখা নাপায় অন্ধ কণা তেওঁলোকৰ কথা কৈছে সো কোৰ্টে কি কৈছিলে যে ডিসেবিলিটি এলন cannot be a ground for blanket exclusion from the judicial service requirement কোৰ্টে reasonable accommodation আৰু substantive equalityৰ importance emphasize কৰিলে আৰ্টিকল 14 ৰ equality principle আৰু 15 ৰ non discrimination frameworkৰ সৈতে এই reasoning consistent কৰিলে নেক্সট আমি পাই যাম Article 16 Indra Shawnee versus Union of India 1992 এটুক আমি কি কেছ বুলি কওঁ বাৰু ককচোন এটুটো জানিবই সকলোৱে এটু কি কওঁ মণ্ডল কমিশন কেছ হয়নে নহয় ইয়াৰ ইস্যুটো কি আছিলে OBC ৰিজাৰ্ভেশ্যনৰ কথা আহিছিলে সো কোৰ্টে 27% OBC ৰিজাৰ্ভেশ্যন ইন পাব্লিক এমপ্লয়মেণ্ট আপহোল্ড কৰিলে মেইনলি আৰ্টিকল 16 ক্লজ 4 ৰ অধীনত আৰু ইয়াত ইম্পৰ্টেন্ট আমি দুটা প্ৰিন্সিপল পাম এটা হৈছে এটো ক্ৰিমি লেয়াৰ এটা হৈছে 50% ৰুল সো ক্ৰিমি লেয়াৰ সোশিয়ালি এডভান্স OBC পাৰ্সন ৰিজাৰ্ভেশ্যন বেনিফিট নাপাব আৰু 50% সিলিং হৈছে ৰিজাৰ্ভেশ্যন সাধাৰণতে 50% ৰ ওপৰত যাব নালাগে যদিও এক্সেপচনেল সাৰ্কামস্টেন্সেস থাকিব পাৰে জনহিত অভিযান ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া অলৰেডি এবাৰ পঢ়িছোৱে আকৌ ইয়াত পাইছো সো এতিয়া কোৱেশ্চন আহিল যে ইকোনমিক্যালি উইকাৰ সেকশন যিখিনি আছে তেওঁলোকৰ বাবে ৰিজাৰ্ভেশ্যন দিব পাৰিবনে পাৰ্লিমেন্টে তেতিয়া 103rd এমেণ্ডমেণ্ট খন লৈ আহিলে আৰু তাৰ মাধ্যমে আৰ্টিকল 15(6) আৰু 16(6) এই দুটা বস্তু আনিলে আৰ্টিকল 15(6) ত কি আছে যে ইকোনমিক্যালি উইকাৰ সেকশন ৰিজাৰ্ভেশ্যন ইন এডুকেশ্যনেল ইনষ্টিটিউচন আৰু 16(6) ত কি আছিলে ইকোনমিক্যালি উইকাৰ সেকশন ৰিজাৰ্ভেশ্যন ইন পাব্লিক এমপ্লয়মেণ্ট এটাটো এডুকেশ্যনেল ইনষ্টিটিউচনৰ কাৰণে দিছে আনটো পাব্লিক এমপ্লয়মেণ্টৰ কাৰণে দিছে সো দুয়োটাই আপ টু 10% ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰা হৈছে আৰু সুপ্ৰিম কোৰ্টে 103 এমেণ্ডমেণ্ট আনিলে আৰু EWS ৰিজাৰ্ভেশ্যন ভ্যালিড বুলি আনিলে এটো বস্তু ইম্পৰ্টেন্ট হেকাৰণে এই কেছটো আমি 15 টো পাইছো 16 টো পাইছো নেক্সট আমি পাম আৰ্টিকল 17 এবলিউশন অফ আনটাচেবিলিটি সো আৰ্টিকল 17 এ কয় যে কাষ্ট বেসড আনটাচেবিলিটি প্ৰেক্টিস সম্পূৰ্ণভাৱে প্ৰহিবিটেড হয়নে আমি ফাৰ্স্ট কেছ কি পাম পিপলছ ইউনিয়ন ফৰ ডেমোক্ৰেটিক ৰাইটস ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1982
এই কেছটোক আমি আন এটা নামেও জানো, যেনেকৈ মই অথনি এটা কেছৰ কথা আপোনালোকক ক'লোঁ ন, যে মণ্ডল কমিশ্যন কেছ কাক কয়? চ' ইন্দ্ৰ চাউনিক মণ্ডল কমিশ্যন কেছ কয়। তেনেকৈ এই কেছটোক আমি কি বুলি কওঁ জানেনে? এই কেছটোক কয় এছিয়াড ৱৰ্কাৰ্ছ কেছ। এছিয়াড, ASIAD দেই, এছিয়াড ৱৰ্কাৰ্ছ কেছ, কাৰণ এইটো ৰিলেটেড হৈ আছে এছিয়ান গেমছৰ লগত। চ' 1982ৰ এছিয়ান গেমছ কনষ্ট্ৰাকশ্যন প্ৰজেক্টত বহুত লেবাৰাৰ্ছে কাম কৰিছিল। তেতিয়া কুৱেশ্যন উঠিল যে ফাণ্ডামেণ্টেল ৰাইটছ যদি প্ৰাইভেট এমপ্লয়াৰ বা প্ৰাইভেট পাৰ্চনৰ একশ্যনৰ বাবে ভায়লেট হয়, তেতিয়া আৰ্টিকল 17 এপ্লাই কৰিব পাৰি নে নোৱাৰি? তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে যে আৰ্টিকল 17ৰ কনটেক্সটত ক্লিয়াৰ কৰিলে যে আনটাচেবিলিটিৰ প্ৰহিবিশ্যন প্ৰাইভেট ইণ্ডিভিজুৱেলৰ বিৰুদ্ধেও অপাৰেট কৰে। ঠিক আছে, নেক্সট আমি পাম ষ্টেট অফ কৰ্ণাটকা ভাৰ্চেছ আপ্পা বালু ইংগেল 1993। এইটো আৰ্টিকল 17ৰ এটা লিডিং কেছ হয়। কিছুমান ব্যক্তিয়ে কাষ্ট বেছ আনটাচেবিলিটিৰ কাৰণে পাব্লিক যিবিলাক কুঁৱা থাকে, নাদ বা কুঁৱাৰ পৰা পানী ল'বলৈ বাধা দিয়া হৈছিল। তেতিয়া কেছ সুপ্ৰিম কোৰ্টলৈ গুচি গ'ল এইটো কেছ। কোৰ্টে তেতিয়া আৰ্টিকল 17ৰ কনষ্টিটিউশ্যনেল অবজেক্টিভৰ ওপৰত ষ্ট্ৰং এমফেচিছ দিলে আৰু কোৰ্টে এপ্ৰ'চ কৰিলে যে আনটাচেবিলিটি হৈছে আ ডিপলি ৰুটেড ছ'চিয়েল ইভিল এৰাইজিং ফ্ৰম দ্য কাষ্ট ছিষ্টেম। ই মানুহৰ ডিগনিটি আৰু ইকুৱেলিটিৰ বিৰুদ্ধে। কোৰ্টে এই ছ'চিয়েল প্ৰেক্টিছ কমপ্লিটলি ইৰাডিকেট কৰাৰ কনষ্টিটিউশ্যনেল গ'লটো এমফেচিছ কৰিলে। আৰ্টিকল 19ত প্ৰথম কেছটো হৈছে ৰমেশ থাপ্পৰ ভাৰ্চেছ ষ্টেট অফ মাদ্ৰাছ 1950। ইয়াত ইছ্যুটো কি আছিল যে গভমেণ্টে এটা পাব্লিকেশ্যনৰ চাৰ্কুলেশ্যন ৰেষ্ট্ৰিক্ট কৰিছিল। তেতিয়া কুৱেশ্যনটো আহিছিল যে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনত ফ্ৰীডম অফ চাৰ্কুলেশ্যনটো ইনক্লুড হৈ আছেনে নাই? তেতিয়া কোৰ্টে ক'লে যে সুপ্ৰিম কোৰ্টে ক'লে যে য়েছ, আৰ্টিকল 19(1) ক্লজ এৰ ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনৰ ভিতৰতে ফ্ৰীডম অফ চাৰ্কুলেশ্যনো ইনক্লুড হৈ আছে। কাৰণ কথা ক'ব পৰা যায়, কিন্তু সেই কথা মানুহৰ ওচৰলৈ পঠিয়াব নোৱাৰি, তেন্তে ফ্ৰীডম অফ স্পীচ প্ৰেক্টিকেলি মিনিংলেছ হৈ যাব ন। মই এতিয়া আপোনালোকক কিবা এটা কথা কৈ আছোঁ, কিন্তু আপোনালোকলৈ সেই কথাটো পঠিয়াব লাগিব। মই কৈ থ'লেতো নহ'ব ন, সেই কথাটো মই আপোনালোকলৈ পঠিয়াইছোঁ, আপোনালোকৰ মাথাত ভৰাই দিছোঁ, সেই বস্তুটোৱেই। চ' ফ্ৰীডম অফ স্পীচটোতো মিনিংলেছ হৈ যাব যদি মই কথাটো কৈহে থাকোঁ, কিন্তু কথাটো মই বতৰাটো দিব পৰা নাই। মই এতিয়া ধৰক কৈ আছোঁ যে অহা মাহত পৰীক্ষা আছে, কিন্তু সেই বতৰাটো মই ষ্টুডেণ্টছৰ মাজত দিব পৰা নাই যে অহা মাহত তোমালোকক মই পৰীক্ষা ল'ম। গতিকে সেইটো কি হয়, ৰাইট টু স্পীচ যিটো মোৰ ফ্ৰীডম অফ স্পীচ আছে, সেইটো মিনিংলেছ নহ'ব জানো? সেইটো কথাই কৈছে। চ' নেক্সট আমি কেছ পাম কেদাৰনাথ সিং ভাৰ্চেছ ষ্টেট অফ বিহাৰ 1962। ইয়াত চাব দেই, ইয়াৰ যিটো বস্তু সেইটো এতিয়া আমি BNSত আৰু নাপাওঁ, আৰু সেইটো নায়েই তাৰমানে। চ' IPC ছেকশ্যন 124A যিটোক আমি ছেডিশ্যন বুলি কৈছিলোঁ, সেইটোকে লৈ পেলাই এটা ইছ্যু হৈছিলে। কুৱেশ্যনটো কি আছিলে যে ছেডিশ্যন ল আৰ্টিকল 19 ক্লজ 1 ছাব ক্লজ এৰ ফ্ৰীডম অফ স্পীচৰ সৈতে কনচিষ্টেণ্ট হয় নে নহয়। তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে যে ছেডিশ্যনৰ কনষ্টিটিউশ্যনেল ভেলিডিটি আপহোল্ড কৰিলে, কিন্তু প্ৰভিজনটোৰ এপ্লিকেশ্যন নেৰ'লি ইণ্টাৰপ্ৰিট কৰিলে। সাধাৰণ ক্ৰিটিচিজম বা গভমেণ্টৰ বিৰুদ্ধে ষ্ট্ৰং ৱৰ্ডছ অট'মেটিকেলি ছেডিশ্যন নহয়। ক্ৰিমিনেলিটি থাকিবলৈ স্পীচ একশ্যনৰ সৈতে ইনচাইটমেণ্ট টু ভাইলেঞ্চৰ টেণ্ডেঞ্চি টু ক্ৰিয়েট পাব্লিক ডিছঅৰ্ডাৰৰ ৰিকুৱাৰ্ড কানেকশ্যন থাকিব লাগিব, হয়নে নহয়? চ' এতিয়া আমি যদি পাওঁ IPC ৰিপিল হৈছে আৰু BNS 2023 নতুন ষ্টেটুটৰী ফ্ৰেমৱৰ্ক আনিছে, কিন্তু এই যিটো কেছ হয়, এই কেছটো আমি আৰ্টিকল 19ৰ ডক্ট্ৰাইনৰ হিষ্ট্ৰিকেল লেণ্ডমাৰ্ক হিচাপে ইম্পৰ্টেণ্ট বুলি আমি ল'ব লাগিব। নেক্সট কেছ হৈছে মেনকা গান্ধী ভাৰ্চেছ ষ্টেট অফ ইউনিয়ন অফ ইণ্ডিয়া 1978। এই কেছটো আৰ্টিকল 19ৰ লগতে 14, 21ৰ বাবেও খুব ইম্পৰ্টেণ্ট। মই অলৰেডি 14ত পঢ়াওঁতে কৈয়ে গৈছোঁ। চ' সুপ্ৰিম কোৰ্টে 3টা আৰ্টিকলছক ক্ল'জলি ইণ্টাৰকানেক্ট কৰিছিলে। কোন 3টা? এইটো হয়নে, গল্ডেন ট্ৰাইংগলকেইটা 14, 19, 21। ইয়াক কোৱা হয় গল্ডেন ট্ৰাইংগল। কোৰ্টে এমফাচাইজ কৰিলে একেখিনি কথাই আৰু দেই, যে জাষ্ট ফেয়াৰ ৰিজনেবল নন আৰ্বিট্ৰেৰী হ'বই লাগিব, হয়নে? আৰু ষ্টুডেণ্টে মানে যিটো হেৰি হয় জাষ্ট ফেয়াৰ ৰিজনেবল নন আৰ্বিট্ৰেৰী, এইবিলাক কোৰ্টে এমফাচাইজ কৰিলে যে ষ্টেট একশ্যন যিয়ে পাৰ্চনেল লিবাৰ্টি ৰেষ্ট্ৰিক্ট কৰে সেইটো
ফেয়াৰনেছ থাকিব লাগিব, জাষ্ট হ'ব লাগিব, ৰিজনেবল হ'ব লাগিব আৰু নন আৰ্বিট্ৰেৰী বিশেষকৈ হ'বই লাগিব। আপোনালোকে গল্ডেন ট্ৰায়েংগলৰ ওপৰত বাৰেপতি কৈছোঁ এটা শ্বৰ্ট নোট প্ৰিপেয়াৰ কৰি ৰাখিব ফৰ মেইনছ উইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ এক্সামিনেশ্যন। নেক্সট আমি পাম বিজয় ইনামুল ভাৰ্চেছ ষ্টেট অফ কেৰেলা 1986। কিছুমান ইয়াত মানে কাহিনীটো এনেকুৱা হয় যে কিছুমান স্কুল ষ্টুডেণ্টে নেশ্যনেল এন্থেম গোৱা নাছিলে এখন স্কুলত, আৰু কিন্তু তেওঁলোকে এন্থেমৰ প্ৰতি ডিছৰেচপেক্ট দেখুওৱা নাছিল, বাট গোৱা নাছিলে। তেওঁলোকে মানে ৰিলিজিয়াছ বিলিফ বা কিবাৰ কাৰণে গোৱা নাছিলে, যিটো তেওঁলোকৰ বাবে পচিবল নাছিল, আৰু স্কুলে তেতিয়া তেওঁলোকৰ বিৰুদ্ধে একশ্যন ল'লে। সুপ্ৰিম কোৰ্টত তেতিয়া ক'লে যে কোৰ্টে ষ্টুডেণ্টছৰ ৰাইটছ প্ৰটেক্ট কৰিলে আৰ্টিকল 19 ক্লজ 1 ছাব ক্লজ এৰ ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনৰ ভিতৰত ৰাইট টু ৰিমেইন চাইলেণ্টটো ইনক্লুড কৰিলে। ৰাইট টু ৰিমেইন চাইলেণ্ট অৰ্থাৎ ফ্ৰীডম অফ এক্সপ্ৰেছনৰ অৰ্থ কেৱল মই কি ক'ম নহয়, কিছুমান চাৰ্কামষ্টেঞ্চত মই নকওঁ বুলিও কনষ্টিটিউশ্যনেল প্ৰটেকশ্যন থাকিব পাৰে। ঠিক আছে। নেক্সট কেছ হৈছে শ্ৰেয়া সিংঘল ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2015। ইয়াত ইছ্যু হৈছিলে ছেকশ্যন 66A ইনফৰমেশ্যন টেকন'লজি এক্ট 2000ৰ ওপৰত। অনলাইনত কিছুমান গ্লছলি অফেন্সিভ বা এনয়িং ধৰণৰ কণ্টেণ্টৰ বাবে ক্ৰিমিনেল লাইবিলিটি ক্ৰিয়েট কৰা হৈছিল। তেতিয়া প্ৰব্লেমটো কি আছিলে যে টাৰ্মছসমূহ অত্যন্ত ভেগ আৰু অভাৰবোৰ্ড আছিলে। চ' সুপ্ৰিম কোৰ্টে সেই সময়ত ক'লে যে ছেকশ্যন 66A আনকনষ্টিটিউশ্যনেল বুলি ডিক্লেয়াৰ কৰি ষ্ট্ৰাইক ডাউন কৰিলে, কাৰণ ই লেজিটিমেট স্পীচৰ ওপৰতো চিলিং এফেক্ট ক্ৰিয়েট কৰিব পাৰিছিলে, আৰু আৰ্টিকল 19 ক্লজ 1 ছাব ক্লজ এৰ ফ্ৰীডম অফ স্পীচত ইনপাৰ্মিছেবল ৰেষ্ট্ৰিকশ্যন ইম্প'জ কৰিছিলে। নেক্সট আমি পাম আৰ্টিকল 20 which is the last article of this session. So আমি first case কি পাম মকবুল হুছেইন ভাৰ্চেছ ষ্টেট অফ বম্বে 1953। আৰ্টিকল 20 ক্লজ 2, আৰু এই কেছটো কিহৰ ওপৰত হয় ডাবল জিঅ'পাৰ্ডি। ক্লজ 2 মানে ডাবল জিঅ'পাৰ্ডি। চ' ষ্টৰিটো কি আছিলে জানেনে, যে মকবুল হুছেইনৰ পৰা কাষ্টমছ অথৰিটিজে গ'ল্ড কনফিষ্টিকেট কৰিলে, আৰু সেই গ'ল্ড কনফিষ্কেট কৰা পিছত তেওঁৰ বিৰুদ্ধে ক্ৰিমিনেল প্ৰজিকিউশ্যন আৰম্ভ কৰা হ'ল। তেওঁ আৰ্গুমেণ্ট কৰিলে যে মোক এবাৰ পানিছ কৰা হৈছে, চ' ছেকেণ্ড পানিছমেণ্ট আকৌ কিয়, হয়নে? তেতিয়া কোৰ্টে ক'লে যে আৰ্টিকল 20 ক্লজ 2 এপ্লাই ইয়াত নহ'ব, কাৰণ আৰ্টিকল 20 ক্লজ 2ৰ ডাবল জিঅ'পাৰ্ডি প্ৰটেকশ্যন পাবলৈ আগৰ প্ৰচিডিংটো প্ৰজিকিউশ্যন বিফৰ এ কোৰ্ট বা জুডিচিয়েল ট্ৰাইব্যুনেল প্লাছ পানিছমেণ্ট হ'ব লাগিব। কাষ্টমছ কনফিস্কেশ্যন প্ৰচিডিং এটা ক্ৰিমিনেল প্ৰজিকিউশ্যন বিফৰ এ কোৰ্ট নহয়। গতিকে মকবুল হুছেইনত কাষ্টমছ কনফিস্কেশ্যন ইজ নট প্ৰজিকিউশ্যন, ন' ডাবল জিঅ'পাৰ্ডি ফৰ্মুলা। ঠিক আছে। প্ৰিভিয়াছ আমি যদি প্ৰজিকিউশ্যন বা প্ৰিভিয়াছ পানিছমেণ্ট থাকে তেতিয়াহে আৰ্টিকল 20 ক্লজ 2 ছেটিছফাই হ'ব। নেক্সট আমি কেছ পাম ষ্টেট অফ বম্বে ভাৰ্চেছ কাঠি কালু অগাৰ 1961। এই কেছটো হৈছে ছেল্ফ ইনক্ৰিমিনেশ্যনৰ ওপৰত, আৰ্টিকল 20 ক্লজ 3। চ' আৰ্টিকল 20 ক্লজ 3 কয় যে ন' পাৰ্চন একিউজড অফ এন অফেন্স শ্বেল বি কম্পেল টু বি এ উইটনেছ এগেইনষ্ট হিমছেল্ফ। এতিয়া ইয়াত কৈছে যে উইটনেছ এগেইনষ্ট হিমছেল্ফ, হয়নে? কোনো এজন ব্যক্তিয়ে মানে ন' পাৰ্চন একিউজড অফ এন অফেন্স, যিজন একিউজ বুলি আমি ধৰা হৈছে তেওঁক নিজৰ এগেইনষ্টতে উইটনেছ হিচাপে আনিব নোৱাৰি বুলি কৈছে। এতিয়া কুৱেশ্যনটো ইয়াত কি হৈছিলে কেছটোত, যে ফিংগাৰ প্ৰিণ্ট, হেণ্ড ৰাইটিং, স্পেচিমেন বা ছিগনেচাৰ দিবলৈ বাধ্য কৰিলে ছেল্ফ ইনক্ৰিমিনেশ্যন হ'ব নেকি? চ' সুপ্ৰিম কোৰ্টে তেতিয়া ক'লে যে নৰ্মেলি আৰ্টিকল 20 ক্লজ 3 ভাইলেশ্যন নহয়, কাৰণ ফিংগাৰ প্ৰিণ্টেই হওক বা হেণ্ড ৰাইটিং হওক বা স্পেচিমেন ছিগনেচাৰ হওক টেষ্টিমনিয়েল এভিডেন্স নহয়। অৰ্থাৎ একিউজডৰ পৰা ফিজিকেল এভিডেন্স লোৱা আৰু একিউজডক নিজৰ নলেজ প্ৰকাশ কৰি টেষ্টিমনি দিবলৈ কম্পেল কৰা একে কথা নহয়, সেইটো কাৰণে নহয়। নেক্সট কেছটো হৈছে কেদাৰনাথ ভাৰ্চেছ ষ্টেট অফ পাঞ্জাৱ 1964। আৰ্টিকল 20 ক্লজ 1 ইয়াত আমি এক্সপ'জ ফেক্টো ক্ৰিমিনেল ল'ৰ কথা পাতিম। চ' ইয়াত এই আৰ্টিকলটোৱে প্ৰটেকশ্যন দিয়ে যে কোনো পাৰ্চনে বা কোনো ব্যক্তিয়ে যি সময়ত সেই কাণ্ডটো কৰিছিলে সেই সময়ত যি ল' ফ'ৰ্চত নাছিল, সেই নতুন ক্ৰিমিনেল ল'ৰ পিছলৈ এপ্লাই কৰি তেওঁক পানিছ কৰিব নোৱাৰি, আৰু পিছত লয়ে হেভিয়াৰ পানিছমেণ্ট আনিলে সেই হেভিয়াৰ পানিছমেণ্ট আগৰ অফেন্সৰ ওপৰত ৰেট্ৰস্পেক্টিভলি এপ্লাই কৰিব নোৱাৰি। কিন্তু লাইটাৰ পানিছমেণ্ট ৰেট্ৰস্পেক্টিভলি এপ্লাই কৰাৰ কনষ্টিটিউশ্যনেল প্ৰহিবিশ্যন নাই। ফৰ এক্সাম্পল ধৰক 1960, ঠিক আছে, 1960 অফেন্সৰ পানিছমেণ্ট আছিলে 2 বছৰ,
1962 ল চেঞ্জ হ'ল আৰু সেই পানিশমেণ্টটো হৈ গ'ল 5 বছৰ 1960 অফেন্সৰ বাবে 1962ৰ 5 বছৰ পানিশমেণ্ট দিব নোৱাৰি বুজি পালে 1960 অফেন্সৰ কাৰণে আমি 1962ৰ পানিশমেণ্ট আমি এপ্লাই কৰিব নোৱাৰো কিন্তু পানিশমেণ্ট যদি 2 বছৰ টু কমি পেলাই এবছৰ হৈছিলে লাইটাৰ পানিশমেণ্ট ৰেট্ৰস্পেক্টিভলি এপ্লাই কৰিব পৰা যায় কমিলে কৰিব পৰা যায় বাহিলে নোৱাৰি সো আমি কি পাম যে নো ৰেট্ৰস্পেক্টিভ হেভিয়াৰ পানিশমেণ্ট লাইটাৰ পানিশমেণ্ট ক্যান বেনিফিট দ্য accused next কেছটো হৈছে সেলভি ভাৰ্সেস ষ্টেট অফ কৰ্ণাটকা 2010 আৰু ইয়াত দুটা আৰ্টিকেল যোগ হৈ আছে এটা হৈছে আৰ্টিকেল 20 ক্লজ 3 আৰু প্লাস আৰ্টিকেল 21 ইয়াত যোগ হৈ আছে দেই ইয়াত ইস্যুটো কি আছিল যে পুলিচে ইনভেষ্টিগেশ্যনত নাৰ্কো এনালাইজিস পলিগ্ৰাফ টেষ্ট আৰু ব্ৰেইন ইলেক্ট্ৰিকেল এক্টিভেশ্যন প্ৰফাইল এইবিলাক কোনো ব্যক্তিৰ কনষ্টেণ্ট নোহোৱাকৈ কণ্ডাক্ট কৰিব পাৰিনে হেতু সুধিছিলে ইনভেষ্টিগেশ্যন কৰি সেই ইস্যুটো তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে যে নোৱাৰি involuntary administration of these techniques violates article 20 clause 3 and 21 he karone nori court basically koisil je state ejon byaktik force kori teor mindor pora incrimination information uliabo noare so he karone ami mon rakhim ki buli narco kotha ahise polygraph beep mane apnaga mon rakhibo de brain electrical activation profile aru yat ki kole je heto no voluntary test That's all for today. কাইলৈ আমি আৰ্টিকেল 21 চাম আৰু 21ত অত্যন্ত কেছ ল আছে তাৰে মই ক্ৰিস্প কৰি যিখিনি ইম্পৰ্টেণ্ট হয় অফ কোৰ্স সেইখিনিয়ে মই আপোনালোকক দিম